নমস্কাৰ বন্ধুসকল, মই দেৱজিৎ। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল দেৱজিৎ ডিজিটেক। আজি মই আপোনালোকলৈ এটা নতুন টিপছ লৈছোঁ। টিপছটো হ'ল মানে কি, আপোনালোকে যদি হোৱাটছএপত অনলাইন হৈ থাকে আৰু হোৱাটছএপত অনলাইনত যদি কাৰোবাৰ লগত মেছেজ কৰি কথা পাতি থাকে, সেই মেছেজ কথা পাতি থকাটো আপোনালোকে কোনোবাই যদি চেক কৰে অফলাইন দেখাব, আপুনি অনলাইন থাকি অফলাইন দেখাব, ঠিক কেনেকৈ সেই পদ্ধতিটো কৰিব লাগিব মই আপোনালোকৰ ভিডিঅ'টো সম্পূৰ্ণ দেখাই থাকিম। আপুনি ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব আৰু সেই টিপছটো আপোনালোকে যেতিয়া অন কৰি ল'ব, আপোনালোকে যেতিয়া সেই এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'ব, লৈ যিখিনি মই কৰিব লাগে, যিখিনি আপোনালোকে দেখাম সেইখিনি কৰি ল'ব, কৰি লোৱাৰ লগে লগে আপোনালোকৰ হোৱাটছএপটো অফলাইন হৈ যাব। আজি এতিয়াই যদি কৰে এতিয়াৰ পৰা আপোনালোকে অফলাইনে দেখাই থাকিব, কাইলৈও যদি আপোনালোকে অনলাইন থাকে, আবেলিলৈও যদি অনলাইন থাকে, আপোনাৰ অফলাইনে দেখাই থাকিব। সেই চিষ্টেমটো কেনেকৈ কৰিবলৈ মই আপোনালোকৰ ভিডিঅ'টো দেখাই আছোঁ। ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব, স্কিপ অকণ নকৰিব। আৰু যদি ভিডিঅ'টো ভাল লাগে এটা লাইক দিব, আৰু তাৰ কাষতে এটা ছাবস্ক্ৰাইব বাটন আছে, সেইটো ক্লিক কৰিব। আৰু তাৰ কাষতে এটা বেল আইকন আছে, বেল আইকনটো ক্লিক কৰিলে অলত ক্লিক কৰি দিব। ক্লিক কৰা দিয়াৰ পাছত মই যিবোৰ ভিডিঅ'বোৰ দি থাকোঁ, আপোনালোকে মই দিয়াৰ লগে লগে আপোনালোকে ভিডিঅ'বোৰ পাই যাব আৰু ভিডিঅ'বোৰ চাব পাৰিব। ব'লক এতিয়া মই কি এপছটো ডাউনলোড কৰিব লাগে আপোনালোকক দেখাম, আৰু সেইমতে সেই এপছটো ডাউনলোড কৰি আপোনালোকে আপোনালোকৰ মই যেনেকৈ কামখিনি কৰি যাওঁ, আপোনালোকে ঠিক তেনেকৈ কামখিনি কৰি যাওক। আপোনালোকৰ অনলাইন থাকি অফলাইন হোৱাটছএপত দেখাব। ব'লক এতিয়া ভিডিঅ'টো প্ৰথমতে আপুনি আপোনাৰ মোবাইলৰ প্লে ষ্ট'ৰত যাব লাগিব। মই ডাটাটো অন কৰিলোঁ। প্লে ষ্ট'ৰত যাব, প্লে ষ্ট'ৰত যোৱাৰ পাছত আপোনালোকে ইয়াতে সার্চ করব লাগিব, ডাইরেক্ট সার্চ বলে এটা দেখিছে, ইয়াত ডাইরেক্ট সার্চ বলে আছে, ইয়াত ক্লিক করে দিলে হব। মই ক্লিক করে দিছো। ক্লিক করার পিছত এইটো অ্যাপস আছে, অ্যাপসটো আপনি ইয়াতে গলে ইনস্টল করব লাগিব। মই ইনষ্টল কৰিছোঁ। ইয়াৰে বহুত এটা ভাল 6.6K ৰিভিউ আৰু ডাউনলোডিং কৰিছে, 500K ডাউনলোড কৰিছে। ইয়াৰ ৰেটিংটো বহুতেই ভাল আৰু এই এপছটোৰ জৰিয়তে আপোনালোকে হোৱাটছএপত অনলাইন থাকিব অফলাইন হৈ থাকিব পাৰিব। বেছি এম বিৰ নহয়, ইয়াৰে এম বি দেখাইছে আপোনাৰ 8.51 এম বি হয়, বেছি এম বি নহয়। মোৰ এপছটো ডাউনলোড হৈ গৈছে, এতিয়া ইনষ্টলিং হৈ আছে। ইনষ্টলিং হোৱাৰ পিছত অপেন দেখাব, আপুনি অপেনত ক্লিক কৰিব লাগিব। মই এতিয়া এপছটো অপেন হৈ গৈছে, ইয়াতে অপেনত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা এখন চাই থাকিব, ইয়াত দেখিছে এইটো এনেবল নটিফিকেশ্যন, এইটো অন কৰি দিব লাগিব। অন কৰি আছোঁ। অন কৰাৰ পিছত আপোনালোকে চাৰ্টটো ইয়াতে দিছে, এইটো অন কৰি দিয়ক। অন কৰি দিছোঁ। এতিয়া আপোনালোকে ক্লিক কৰিব লাগিব গেট ষ্টাৰ্টাৰ্ট। গেট ষ্টাৰ্টত ক্লিক কৰাৰ পিছত আপোনালোকৰ হোৱাটছএপৰ বিষয়ে দেখুৱাই দিছে। নেক্সট, নেক্সট, নেক্সট। ইমানখিনি কাম কৰাৰ পিছত আপোনালোকৰ এই হোৱাটছএপৰ যিটো আপোনালোকে অনলাইন থাকি অফলাইন হয় সেইটো হৈ যাব। এতিয়া আপোনালোকে নিজৰ মনখুচিৰ মতে হোৱাটছএপ চলাব পাৰিব। ভিডিঅ'টো আজিলৈ ইমানেই আছিলে। এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। নমস্কাৰ বন্ধুসকল।